গৰমে ধৰিছে সমগ্ৰ ৰাজ্য় আৰু ৰাজ্য়ত যি এতিয়া অনাবৃষ্টিৰ ফলত আচলতে কৃষিভূমিসমূহ শুকান হৈ পৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে আৰু যিহেতু বিগত কিছুদিন ধৰি নলবাৰীৰ লগতে যি ইয়াৰ উপকণ্ঠ জিলাসমূহতো বৰষুণ অহা নাই যাৰ বাবে এতিয়া কৃষকসকলে আচলতে এই যি ভৰ জেঠ মাহতো ভৰ জেঠ মাহত এতিয়া কৃষকসকলে মূৰে কপালে হাত দিব লগা পৰিৱেশৰ সৃষ্টি হৈছে প্ৰথমে মই এৰ নলবাৰী এখন কৃষিভূমিৰ দৃশ্য় দেখুৱাব বিচাৰিছো যিহেতু জিলাখনৰ বিভিন্ন প্ৰান্তৰ যেতিয়া এনেদৰে কৃষিভূমি সমূহ শুকান হৈ পৰিব লগা হৈছে আৰু যদিও কৃষকসকলে খেতিত দৰা জোৰত ট্ৰেক্টৰে হওক বা হাল গুৰি হাল বাই থৈছে কিন্তু এই মুহূৰ্তত চৌ চৌদিশে দেখিবলৈ পোৱা গৈছে কেৱল শুকান পৰিৱেশ আৰু যাৰ বাবে এতিয়া তেওঁলোকে কৃষি পথাৰত মনোনিৱেশ কৰাটো দূৰৰ কথা কঠীয়া পাৰিবলৈ এতিয়া কোনো ধৰণৰ পানীৰ ব্যৱস্থাৰ বাবে এতিয়া কঠীয়া পাৰিবলৈ পৰা নাই আৰু যাৰ বাবে এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে মোৰ লগত যথেষ্ট কৃষক আছে কৃষকসকলৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে দেখুৱাব বিচাৰিছো যিহেতু আহ পূব নলবাৰী অঞ্চলে হওক বা পশ্চিম নলবাৰী বা প্ৰতি জিলাখনৰ প্ৰতিটো প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে যে অনাবৃষ্টিৰ ফলত খৰাং সদৃশ পৰিৱেশে চৌদিশে দেখিবলৈ পোৱা গৈছে আৰু

আজি ধৰক জেঠ মাহৰ দহ তাৰিখ পালেহি আজিলৈকে পথাৰত বৰষুণৰ পানী এটা পাওঁ নাই গোটেই পথাৰ শুকাই গৈছে আৰু খেতিয়ক ৰাইজে মহা বিমূৰত পৰিছে কাৰণ এতিয়া আমাৰ জেঠ মাহ প্ৰায় আধা সময় গুচি গ'ল কঠীয়া পৰাৰ সময়খিনি আমাৰ ইতিমধ্যে উকলি গ'ল গতিকে আমি আজিলৈকে পানীৰ অভাৱত ক'তো কঠীয়া বহিব পৰা নাই পথাৰত হাল বোৱাটো বা খেতি কৰাটো দূৰৰে কথা আমাৰ কঠীয়াখিনি সিঁচিবলৈ আমি এতিয়ালৈকে সুবিধা কৰিব পৰা নাই সেয়েহে আমি এইবাৰ বৰ বিমূৰত পৰিছোঁ এতিয়া মূৰে কপালে হাত দিব লগা হৈছে প্ৰকৃতিৰ ৰোষত আমি সঁচাকৈ আমি বৰ দুখিত হৈ পৰিছোঁ এতিয়া কেনেকৈ আমি কঠীয়া পাৰি কেনেকৈ খেতি কৰিম বা মাটিখিনি কেনেকৈ চহাই আমাৰ জীৱিকাৰ উপায় আমি কৰিম তাক লৈ আমি এতিয়া মহা সমস্যাত পৰিছোঁ ধন্যবাদ জনাইছো অন্য কৃষকো আছে আৰু আমি দৃশ্যটো দেখুৱাব বিচাৰিছো যে ইয়াৰ এই যি পথাৰখন আচলতে এই বৃষ্টিত কৃষিভূমি যিফালে চাই সিফালে কেতিয়া কেৱল শুকান পৰিৱেশ আৰু এই শুকান পৰিৱেশৰ মাজতে আচলতে এইসকল কৃষকে যদিও বছৰেকোৱাৰ ভাত মুঠি আচলতে এই কৃষিৰ ভূমিসমূহৰ পৰাই তেওঁলোকে উপাৰ্জন কৰে কিন্তু এই মুহূৰ্তত যিহেতু বৰ্তমান সময়ছোৱালৈকে গৰমৰ বাবে কোনো ধৰণৰ পানী নাই আৰু যাৰ বাবে সমস্যাৰ সন্মুখীন হৈছে আপোনাৰ ওচৰলৈ আহিছো সমস্যা কেনেকুৱা হৈছে কৃষিৰ দ্বাৰা যিসমূহ ধান উপাৰ্জন হয় তাৰ পৰা আপোনালোকে ভৰণ পোষণ দিয়ে বর্তমান যে পানি হোৱা নাই কি কব আচ্ছা সাংবাদিক সকল ধন্যবাদ জ্ঞাপন করছো প্রথমে আমি কুশি অত্যন্ত দুখিয়া গাঁ রাস্তাঘাট পানি কেওটা পৰা আমি যথেষ্ট অসুবিধা ভোগ কৰিছো। মোৰ সেভেন্টি ফাইভ ইয়ার্স রানিং করে আছে গতি এই সেভেন্টি ফাইভ ইয়ার্সর ভিতর তার নিচিনা বতর পোৱা নাই আজি জ্যাধর দশ বারো দিন গল আজিও আমি কঠিন পড়ার কথা চিন্তা করা বেলেগ কথা এটা বাঁচি থাকিম না ইহলিলে সম্বৰণ কৰিম এ চিন্তা হৈছে কারণ ফেনৰ হওয়ায় যথেষ্ট অসুবিধা হয়ে দিছে ফেন গরম হয়ে যায় আমার চাপ চুটি চাপর ঘর গতি আমি নিজে বাঁচি থাকার কারণেই চিন্তা হয়ে গেছে আপনার দেখিছে আপনার যদরা মাতিত আমার ক'বলৈ সুবিধা দিছে তাৰ কাৰণে আপোনালোকক ধন্যবাদ দিছোঁ কিন্তু এই পকা চক্ৰৰ ওপৰত এই ৰ'দত থাকি আমি যথেষ্ট দুখেৰে আপোনালোকক জনাইছোঁ এই কথাখিনি বৰ্তমান ৰাস্তাটো অলপমান মানে হোৱাৰ মুখত আৰু পানীৰ কথাটো আজি পাঁচ ছয় বছৰে হ'ল পানী লাইন দিব কিন্তু মাহত কেতিয়াবা দহ বাৰ দি বাৰ বাৰীৰ দিশ্চিত সমস্যা হৈছে আৰু চিন্তনীয় হৈ পৰিছে যিহেতু নলবাৰীতো গৰম দেখিবলৈ আৰু যুৱ কৃষকগৰাকী আছে বৰ্তমান জেঠ মাহৰ প্ৰায় দহ বাৰ দিন গ'ল বৰ্তমান সময়লৈকে আপোনালোকে কঠীয়া সিঁচিব পৰা নাই এই অঞ্চলটোত আচলতে জলসিঞ্চনৰ ব্যৱস্থা আছে নেকি বা চৰকাৰক কিবা আহ্বান জনাব নেকি নমস্কাৰ আচলতে আমাৰ গাঁও অঞ্চলত মানুহে কৃষি কৰ্মৰ লগত জড়িত মূল বস্তুটো খেতিয়ে এতিয়া খেতি বুলি কওঁতে আমাৰ মাটিবিলাকত সচৰাচৰ ধান খেতি কৰা হয় তাকো শালি খেতি এতিয়া জেঠ মাহৰ এইখিনি সময়ত আচলতে শালি খেতি কঠীয়া পৰাৰ কাৰণে উৎকৃষ্ট সময় কিন্তু বৰ্তমানলৈ দেখা গৈছে আজিলৈকে বৰষুণ ইয়াতে নাই বা চৰকাৰত তেনেকুৱা ধৰণৰ কোনো আঁচনিও নাই য'ত আমি তাৰমানে কঠীয়া পাৰিব পাৰোঁ গতিকে আমি আপোনালোকৰ জৰিয়তে এই চেনেললৈ চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে আমাক এটা জলসিঞ্চনৰ ব্যৱস্থা কৰি দিয়ে অন্যথা আমাৰ ভৱিষ্যতটো অন্ধকাৰৰ বিষয়ে গতি কৰি আছো ধন্যবাদ নিশ্চিতাবে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আপোনাৰ বৰষুণৰ অভাৱত আপোনালোকে কৃষি কৰ্মৰে যদিহে সমস্যাৰ বৰষুণ অনাবৃষ্টি হৈ বিভিন্ন সমস্যা বস্তু হব নমস্কাৰ আমাৰ ৰাইজতে হওক গাঁৱতে হওক পানী অসুবিধা হৈছে আমি কঠীয়া শিকিব পৰা নাই সোনকালে চৰকাৰে কিবা এটা সুবিধা দিলে আমি নথিত হম এইখিনি কৈ মোৰ আহ নিশ্চিতভাৱে ধন্যবাদ যদি মই পৰিৱেশটো দেখুৱাম মই যদিহে সম্ভৱ হয় সহযোগী দেখুৱাব এতিয়া পথাৰবোৰ এনেধৰণৰ শুকান চপৰাৰে ভৰ্তি হৈ পৰিছে কাৰণ বিগত সময়ছোৱাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত চল্লিছ ডিগ্ৰী হওক বা ঊনচল্লিছ ডিগ্ৰী পাৰস্তম্ভলৈ উষ্ণতা বৃদ্ধি পাইছে আৰু প্ৰতিটো দিনত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যাৰ বাবে এতিয়া শুকান পথাৰবোৰ শুকান হৈ পৰিছে আৰু এই পথাৰসমূহত আচলতে যদিহে চৰকাৰে জলসিঞ্চনৰ ব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে নিশ্চিতভাৱে এইসমূহ যি কৃষকসকলে যি তেওঁলোকৰ যি ভাত মুঠি এই ধাননি দাৰ পৰা উপাৰ্জন কৰে সেই হয়তো তেওঁলোকৰ সুবিধা হ'ব যদি সেই এনেধৰণে আৰু কিছুদিনলৈ অনাবৃষ্টি হৈ থাকে হয়তো আৰু বিভিন্ন সমস্যাৰ সন্মুখীন হব বুলি ইতিমধ্যে কৃষকসকলে কৈছে আৰু যিহেতু ভৰ জেঠ মাহ চলিছে ভৰ জেঠ মাহতো এতিয়া এই যি দুশ্চিন্তাত পৰা পৰিলক্ষিত হৈছে অনাবৃষ্টিৰ ফলত নলবাৰী জিলাৰ কৃষকসকলেও